जान बहन आईन अमान्यकारी सकल सावधान, एबार राजपथत नामिसे बीरांगना। विपदत पड़िब पारे आपुनिओ। इतिमध्ये राज्यर प्रान्ते प्रान्ते हेलमेट परिधान नकरा चालकर विरुद्धे अभियान अब्याहत राखिसे आरक्षी तथा परिवहन विभागे। मुख्यमंत्री निर्देश अनुसरी 31 डिसेम्बर जाते कोनो दुर्घटना संघटित नहय तार बाबे एतियार परै राजपथत हस्तम आरक्षीर लगते परिवहन विभाग। এই অভিযানৰ মাজতে মৰিগাঁওত দেখা গল এক বিশেষ দৃশ্য। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই তৎপৰ বিৰাংগনা বাহিনী। হেলমেট পৰিধান নকৰাসকলৰ বিৰুদ্ধে অভিযানত নামিছে এওঁলোক। এইটো বিশেষকৈ 31 মানে জানুৱাৰীৰ লৈকে 1 তাৰিখলৈকে চলি থাকিব বেছি ষ্ট্ৰিক্টলি। আৰু তো হেলমেটটো পৰিধান কৰা বহুতে জৰুৰী হয়। এইটো নহয় যে এইটো এটা নিয়ম হয়, এইটো নহয়, কিন্তু মানে নিজৰ সেফটিৰ কাৰণে হেলমেটটো পৰিধান কৰিব দিয়া হয় সকলোকে। কিন্তু মানুহবিলাকে জানো বুজি নাপায়, গতিকে হেলমেট বহুতে আজি দেখিছোঁ ৰাতিপুৱাৰ পৰা বহুত মানুহে হেলমেট পৰিধান নকৰাকৈ বাইক চলাই আছে। কিন্তু এইটো কৰিব নালাগে, নিজৰ সেফটিৰ কাৰণে হেলমেটটো বহুতে জৰুৰী হয়। মৰিগাঁৱৰ ৰাজপথত এইদৰেই বিৰাংগনা বাহিনীয়ে চলাইছে তালাচী। হেলমেট পৰিধান নকৰা আৰোহীৰ ওপৰত কঠোৰ দৃষ্টি বিৰাংগনা বাহিনীৰ। নিয়ম নমনা চালক আৰোহীক কৰায়ত্ত কৰি বিহিছে জৰিমনা, আনকি সুৰাপায়ীসকলৰ বিৰুদ্ধেও কঠোৰ বিৰাংগনা। মানে এইটো হবই লাগে সদায় যে মদ্যপান কৰি মানুহে য'তে ত'তে এক্সিডেণ্ট কিবা কিবি এইবিলাক বহুতে বেছি হৈছে আজিকালি, সেইকাৰণে মানে কৰিব নালাগে আৰু। এইটোৱে দুচকীয়া বাহন চলাওঁতে আপুনিও হেলমেট পৰিধান কৰক আৰু আৰোহীকো পিন্ধাওক হেলমেট। লগতে সুৰাপান কৰি ৰাজপথলৈ মটৰ চাইকেল উলিয়াওঁতে 10 বাৰ ভাবক, অন্যথা আৰক্ষী প্ৰশাসনৰ ৰুখত পৰি নৱবৰ্ষৰ প্ৰথম দিনটো সুখকৰ নহ'ব পাৰে আপোনাৰ। মৰিগাঁৱৰ পৰা কুলদীপ বৰদলৈ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।